আজির কেবিনেটত আমি লোৱা প্ৰথম সিদ্ধান্তটো হ'ল যে আমি অহা 31 মাৰ্চ তাৰিখৰ ভিতৰত অসমত 10,57,516 গৰাকী নতুন অৰুণোদয় হিতাধিকাৰী সংলগ্ন কৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ। এই মুহূৰ্তত আমাৰ অসমত অৰুণোদয় বেনিফিচিয়াৰী 17,00,000 আছে আৰু এই 17,00,000 অৰুণোদয় বেনিফিচিয়াৰীৰ লগত 10,57,516 গৰাকী নতুনকৈ সংযোজিত হ'ব। তাৰ ফলত অৰুণোদয় বেনিফিচিয়াৰী সৰ্বমুঠ 27,77,000 পাবগৈ। ইয়াৰ আবেদনৰ প্ৰক্ৰিয়া অহা জানুৱাৰী মাহৰ 7 তাৰিখৰ পৰা আৰম্ভ হ'ব। 12 তাৰিখে প্ৰথম ডিষ্ট্ৰিক্ট লেভেল মনিটৰিং কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে গৈ হিতাধিকাৰীসমূহ আমি 20 ফেব্ৰুৱাৰীৰ ভিতৰত আমি নিৰ্বাচিত কৰিম। কাৰোবাৰ ওজৰ আপত্তি আদি শুনাৰ পিছত আমি বহাগ বিহুৰ আগতে 10 এপ্ৰিলৰ যিটো ইনষ্টলমেণ্ট দিওঁ সেই ইনষ্টলমেণ্টত এই অতিৰিক্ত 10,57,000 বেনিফিচিয়াৰীয়ে অৰুণোদয় আঁচনি পাব পাৰিব। এই গোটেই উইথ দিছ এডিশ্যন অফ 10,57,000 বেনিফিচিয়াৰী আমাৰ অৰুণোদয় আঁচনিত এতিয়া এনুৱেল আউটগো উইল বি 4,000 crores হ'বগৈ। তাৰমানে এই গোটেই মানুহখিনিক যেতিয়া আমি অৰুণোদয় দিব যাম তেতিয়া আমাৰ এনুৱেল আউটলে ফৰ অৰুণোদয় উইল বিকাম 4,000 crores। এইটো অসমৰ মই ভাবোঁ যে দেশৰ ভিতৰতে এটা অন্যতম বৃহত্তম ডিবিটি স্কিম। এই স্কিমটোৰ লগত আপোনালোকে জানে যে এটা ইন্দিৰা মিৰি উইড' পেঞ্চন স্কিম এটা আছিলে য'ত বেনিফিচিয়াৰীসকলে মান্থলি 250 rupees পাইছিল। এইবাৰ আমি অট'মেটিকেলি অল ইন্দিৰা মিৰি উইড' পেঞ্চন পোৱা বিধৱা মহিলাসকলক আমি অৰুণোদয়টো দি দিম। দেন দে আৰ মান্থলি আৰ্ণিং উইল গ' টু 1,250 rupees ইনষ্টেড অফ 250 rupees। তেনেকৈ দীনদয়াল দিব্যাংগ যোজনা আঁচনিখনো আমি অৰুণোদয়ত ছাবজিউম কৰি ল'ম যাতে তাৰো বেনিফিচিয়াৰীসকলে বৰ্তমান 1,000 টকা পায় যাতে 1,250 টকালৈকে তেওঁলোকো উঠি যাব পাৰে। গতিকে অৰুণোদয়ত এতিয়া 2খন আঁচনি ইন্দিৰা মেৰি উইড' স্কিম বিধৱা পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনিও ছাবজিউম হৈ যাব যাতে সকলোৱে 250 টকা বা 200 টকা মান্থলি পোৱাৰ জেগাত তেওঁলোকে যাতে 1,250 টকা অৰুণোদয় পাব পাৰে। গতিকে আমি ভাবোঁ যে আমাৰ বাজেটে হওক বা ইলেকশ্যন মেনিফেষ্টোতে হওক আমি যি ঘোষণা কৰিছিলোঁ যে আমি মেক্সিমাম মহিলাক অৰুণোদয়ৰ আঁচনিলৈ আনিম ইয়াত এটা আজি আমাৰ বহুত ডাঙৰ এটা ইলেকশ্যন কমিটমেণ্ট আমি পূৰা কৰাৰ দিশত আমি খোজ কাঢ়িলোঁ। আমাৰ এইটো এটা লক্ষ্য হ'ব যে এই 10,00,000 বেনিফিচিয়াৰী গোট খোৱাৰ পিছত অহা বছৰ আমি আৰু 8,00,000 বেনিফিচিয়াৰী আনিম যাতে আল্টিমেটলি অৰুণোদয় উইল কেটাৰ 35 lakhs হাউছহোল্ড। কিন্তু এট প্ৰেজেণ্ট দিছ ইয়াৰ আমি 27,77,000লৈকে আমি যামগৈ।